এজনী ছোৱালীৰ যেতিয়া বিয়া হৈ যায়, বিয়াৰ পাছত বিয়াৰ বিদায় বেলাত সেই ছোৱালীজনীৰ নিজৰ মাকলৈ মনৰ যি অনুভূতি, যি আৱেগ, সেই অনুভূতি আৰু আৱেগ এক কবিতাৰ মাধ্যমেৰে মই প্ৰকাশ কৰিব এক চেষ্টা কৰিছোঁ। আশা কৰোঁ সকলোৱে আঁকোৱালি ল'ব। কবিতাৰ শিৰোনাম তোমালৈ মোৰ বৰ মনত পৰে। কবি পাৰ্থবিজয় বৰুৱা। আজি মোৰ বিয়া হৈ গ'ল। নিজৰ আপোন ঘৰখন এৰি এখন নতুন ঘৰলৈ যাব ওলাইছোঁ মা। তোমাৰ পৰা আঁতৰি থকাটো মোৰ বাবে বৰ অসহনীয় হ'ব। সেয়েহে এখন চিঠি আজি লিখিব লৈছোঁ তোমালৈ। 25 বছৰৰ সকলো স্মৃতি মোৰ ইয়াতেই থাকি যাব। সঁচাকৈ মা, তোমালৈ মোৰ বৰ মনত পৰিব। সৰুতে তুমি চুলি আঁচুৰি দিছিলা, ওকণিও বাছি দিছিলা। খেলি থাকোঁতে যদি পৰি যাওঁ, তুমি মোক বৰ সুন্দৰকৈ তুলি লৈছিলা। ভুল কৰিলে তুমি মোক খং কৰিছিলা, আৰু যদি কথা নুশুনো তেতিয়া কেতিয়াবা তুমি মোক জোৰকৈ চৰ এটাও মাৰি দিছিলা। স্কুল যোৱা সময়ত স্কুলৰ কাপোৰ তুমিয়ে পিন্ধাই দিছিলা, টিফিন বনায়ো দিছিলা, দুডাল বেনীও গাঁঠি দিছিলা। সঁচাকৈ মা, তোমাৰ এই স্মৃতিবোৰ মোৰ বৰ মনত পৰিব। তোমাক যেতিয়া শাৰী পিন্ধা দেখোঁ, ময়ো তোমাৰ শাৰীখন গাত মেৰিয়াই নিজকে তোমাৰ দৰে ডাঙৰ বুলি ভাবিব ধৰিছিলোঁ। লিপষ্টিক, গহনা, মেকআপ তোমাৰ সকলো নিজে লগাই বৰ ফূৰ্তি পাইছিলোঁ জানানে। আজি সেই লিপষ্টিক, সেই গহনা, সেই আইনা, সেই ফণি সকলো ইয়াতে থাকি যাব। সঁচাকৈ মা, তোমালৈ মোৰ বৰ মনত পৰিব। তুমি সদায় কৈছিলা, মই বনোৱা ভেন্দি ভাজিত হেনো নিমখ বেছি হয়, আৰু চুলি খুলি নাৰাখিবি, সদায় তেল লগাবি। তোমাৰ এই কথাবোৰ মই বৰ মিছ কৰিম মা। সঁচাকৈ তোমালৈ মোৰ বৰ মনত পৰিব। চকুত তোমাৰ চকু পানী, কিন্তু ওঠত হাঁহি। এনে লাগে যেন তুমি মোৰ সুখৰ বাবে নিজৰ সকলো সুখ ত্যাগ কৰিব ওলাইছা। মোবাইলটো সকলো সময়ত লাগি নাথাকিবি, কাম বনত অকণমান মন দে বুলি আজি কোনে বাৰু মোক গালি পাৰিব। সঁচাকৈ মা, তোমালৈ সকলো সময়ত মোৰ বৰ মনত পৰিব।
মই জানো তোমাৰ আশীৰ্বাদ মোৰ লগত সদায় আছে। কিন্তু মই নাথাকিম যেতিয়া তোমাৰ লগত, তেতিয়া মোৰ ভাইটিটোৱে যাতে সদায় তোমাৰ যত্ন লয়। এয়ে প্ৰাৰ্থনা কৰিম মা, এয়ে প্ৰাৰ্থনা কৰিম মই ঈশ্বৰৰ ওচৰত সদায়। শেষত মাত্ৰ এয়ে ক'ব খোজো মা, এয়ে ক'ব খোজো যে তোমালৈ মোৰ বৰ মনত পৰিব। তোমালৈ মোৰ বৰ মনত পৰিব। ধন্যবাদ।